ড্ৰাইভ কৰিছে ড্ৰাইভাৰ হিচাপে পিছত PPF-ৰ কাম ষ্টাৰ্ট হৈ যাব Hi guys, good morning. আৰু তোৰ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া যা বাইকখনত PPF কৰাবৰ কাৰণে একচুৱেলি লাষ্ট ব্লগতে মানে যোৱাকালি কৰাম বুলি ভাবিছিলোঁ কিন্তু সুধিব যাওঁতে মানে প্ৰায় এটা দিন ৰাখিব লাগিব বুলি ক'লে তো সেইকাৰণে যোৱাকালি দিয়া নহ'ল তো এতিয়া যে গৈকে দি থৈ আহোঁ তো আপোনালোকে ব্লগটো চাই থাকিব আৰু এটা বঢ়িয়াকৈ লাইক কৰি দিয়ক কমেণ্ট কৰক কেনেকুৱা পাইছে ব্লগবিলাক চাই কেনে আৰু ছাবস্ক্ৰাইব কৰক যিবিলাক আপুনি চাই আছে তো বলক ওলাই যাওঁ এতিয়া উঠাকৈ কম ব্ৰেকফাষ্ট কিবা এটা খাই লওক খাই কেনে ওলাই যাওক মজাকৈ চালোঁ তো বলক ওলাই যাওঁ এতিয়া এটা কথাত আজি বেয়া লাগি আছে অকণমান বাইকখন আজি দি থৈ আহিব লাগিব বাট উপায় নাই প্ৰটেকশ্যনটো মেইন PPF-টো এবাৰ কৰি লোৱাৰ পিছত আকৌ টেনশ্যন নাথাকে নহ'লে নতুন বাইকৰ কেছ লাগিলে ভাল নালাগিব ন সেইকাৰণে ফাৰ্ষ্ট PPF-টো কৰি ল'ম বুলি ভাবিছোঁ চ' এতিয়ালৈকে বেলেগ এক্সেসৰিজ মই লগোৱাই নাই বাইক আনি এতিয়া PPF কৰাব লৈ যাম সেইকাৰণে বাট যিয়ে নহওক বাইকখন পূৰা স্মুথ আছে বাইক বুলি কৈ আছোঁ সোনকালে কিবা নাম ভাবিব লাগিব আপোনালোক কমেণ্ট কৰিব কৈ আছোঁ কমেণ্ট কৰক সোনকালে নেক্সট ব্লগত নামটো ৰাখি দিম পাৰিলে ইয়াত কিবা হৈ আছে ইমান গাড়ী ফেব্ৰুৱাৰী মাহটো শেষ হ'বই হ'ল তো এইটো যাব দিছোঁ মাৰ্চ মাহ ষ্টাৰ্ট হোৱাৰ লগে লগে ৰাইড ষ্টাৰ্ট হৈ যাব আমাৰ গোটেই গ্ৰুপ ৰাইড হ'ব মাজতে 27 তাৰিখে ক'ৰবাত যাম বুলি ভাবি আছোঁ প্লেনিং এটা চলি আছে চাওক কিমান দূৰ সম্ভৱ হয় কিন্তু মাৰ্চৰ পৰা ৰাইড ষ্টাৰ্ট হৈ যাব ইউ টাৰ্ণ ল'ব লাগিব মোৰ হাইট আছে ন সেইকাৰণে মোৰ বাইকখন চলাবৰ কাৰণে ইমান এটা টাফ হোৱা নাই মোৰ কাৰণে পাই গ'লোঁ বাইকখন ৰখাই লওঁতে তাহাঁত চাওঁ কি কয় আমাৰ ঘৰৰ ওচৰৰে আৰু আপুনি নতুনকৈ খুলিছে ইয়াতে কৰিম PPF-টো মই পুৰা ডিছকাউণ্ট এটা দি আছে আৰু কামটো ভাল হ'ব মানে মই আগতে চাইছিলোঁ তো ইয়াতে কয় মই এতিয়া বাইকখন ইয়াতে থৈ দিছোঁ এতিয়া অলপ পিছত মানে গাড়ীখনৰ কাম হোৱাৰ পিছতে মোৰ বাইকখনৰ PPF-ৰ কাম ষ্টাৰ্ট কৰি দিব তো গোটেইখিনি দেখুৱাম তো এইফালে দাদা আছে অকণমান কথা মানে PPF-ৰ কথা বা এই কথাখিনি দাদাবোৰ জানি লওঁ মানে কেনেকুৱা হয় মানে মোৰ ইয়াতে PPF-ৰ গাড়ী আহিলে আপোনাৰ মই যিটো ভেৰাইটিজ দিওঁ আপোনাৰ সেইটো USA প্ৰডাক্ট হয় নাৰ 190 মাইক্ৰনৰ এটা আছে 210 মাইক্ৰনৰ আৰু 230 মাইক্ৰনৰ আৰু বেলেগ গাৰৱাৰে কিবা লাগিলে মানে মোৰ লোকেল বস্তু একো নাই যিটো আছে আপোনাৰ পুৰা ব্ৰাণ্ডেড হয় মোৰ ইয়াতে পৰহি এটা আপোনাৰ কিয়া চেল্টছ এটা হৈছে PPF প্ৰিমিয়াম আৰু বাইক এতিয়ালৈকে মোৰ 12-14খন মান বাইক হৈছে মোৰ দোকান খোলাৰ বেছি দিন হোৱা নাই মানে এতিয়ালৈকে মোৰ 4-5 মান হৈছে আৰু মোৰ যিবিলাক ইনষ্টলাৰ আছে পুৰা কুৱেইটত চৌদি আৰবত 12 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ মানুহ হয় আচ্ছা আচ্ছা তো বঢ়িয়া মানে মোৰ কামটো ভাল হয় আৰু মই মোৰখন কৰাম এতিয়া আৰু চব দেখুৱাম আপোনালোক কেনেকুৱা কামখিনি হয় প্ৰায় একদিন খুলি ল'ব লাগে আজি লৈ যাব আপুনি কালি লৈ যাব আপোনাৰ গাড়ীখন কি হ'ব একদিন PPF হ'ব আৰু গ্ৰাফিক কোটিং হ'ব অকণমান দেখুৱাম তাৰপিছত মই অকণমান বেলেগ কাম গুচি যাব লাগিব তো বাইকখন দি থৈ যাব লাগিব অকণ বেয়া লাগিছে নতুন বাইক পৰহি কিনিছোঁহে ৰাজে থৈ যাব লাগিব মানে প্ৰটেকশ্যনটো মেইন প্ৰটেকশ্যনটো হৈ যোৱা এখন টেনশ্যন থাকে ন সেইকাৰণে প্ৰথমতে সেইবিলাক খোলা যাব
এতিয়া হ'ব ৱাশ্বিং কালি পৰা ধুই লাগিছে ৱাশ্বিং কৰি কিনে বাকী সব ঠিকে হৈ থাকিব এতিয়া ফাৰ্ষ্ট হ'ব ফুল ডিপ ক্লিনিং ৱাছ হ'ব প্ৰথমতে মজাকৈ ৱাছ হ'ব লাগিব ৱাছটো যিমান ভাল হ'ব PPFটোৰ পিছত ধুনীয়া ভালকৈ হ'ব কিছু চাইন মাৰিছে কিন্তু মজা দেখিয়ে কিবা এটা ভাল লাগে ৱাশ্বিং হৈ গ'ল পলিচ হৈ গ'ল আৰু এতিয়া পিপিএফৰ কাম ষ্টাৰ্ট হৈ যাব মজাকৈ প্ৰথম ৱাছ হৈছে বা ডিপ ফৰ্ম ৱাছ আৰু এতিয়া চব অলপ ড্ৰাই হ'ব দিছে ড্ৰাই কৰাৰ পিছতে পিছত পিপিএফৰ কাম ষ্টাৰ্ট হৈ যাব ওলাই যাওঁ এফালে কৰি আছে আৰু আপুনি আকৌ আহিম মই এতিয়া চন্দ্ৰপুৰ যাব লগা আছে সেইকাৰণে চন্দ্ৰপুৰৰ পৰা হৈ যাওক আৰু চলো এৰি আহিব মন নাছিলে কিন্তু এতিয়া মই চন্দ্ৰপুৰ যাব লাগিব কিবা এটা আৰ্জেণ্ট কাম এটা আছে সেইকাৰণে এতিয়া চন্দ্ৰপুৰ যাব লাগিব ভাইটি এখন বাইক লৈ আহিলে ঘৰৰ পৰা তো এতিয়া এখন বাইক লৈ কেনে এতিয়া মই বাহিৰে যাওঁ চন্দ্ৰপুৰ নহ'লে দেৰি হৈ যাব আকৌ ঘৰত গৈ কেনে আহিলে সেইকাৰণে কাপোৰখন নামি আহিছে আৰু চন্দ্ৰপুৰৰ পৰা আহি কেনে ঘৰত লাঞ্চটো কৰি কেনে আকৌ আহি যাম 4-5টা মানত আপডেটটো চাবৰ কাৰণে কিমান আগবাঢ়িছে চাবৰ কাৰণে এণ্ড PPF চেণ্টাৰৰ ভিতৰত অকণমান ইক' পাব পাৰে ভইচত হল হয় যে সেইকাৰণে যদি ইগন'ৰ কৰিব আপোনালোকে বাহিৰে চন্দ্ৰপুৰ গ'লোঁ তাতে অকণমান হিচাপৰ কাম আছিল হিচাপৰ কামখিনি কৰিলোঁ আৰু এতিয়া ঘৰ আহি পালোঁ লাঞ্চটো কৰিলোঁ এতিয়া আকৌ বলক তাৰ কাফটোলৈকে PPF চেণ্টাৰলৈকে কিমানখিনি কাম আপডেট হ'ল কিমানখিনি আগবাঢ়িল চাওঁগৈ বলক আকৌ আহি পালোঁ আৰু কামটো আপোনালোকে দেখুৱাইছে কিমান হৈছে PPFৰ কাম মোটামুটি কমপ্লিট হৈ গৈছে খালি এটা টেপ লগাব লাগে টেপটো লগালে কমপ্লিট তাৰপিছত হ'ব গ্ৰেফাইন কোটিং গোটেইখিনি দেখুৱাম ঘৰত গৈ ভাত খাই আহিলোঁ কামটো কৰি আহিলোঁ আৰু এতিয়া অলপ সময় আছোঁ মই বাইকিং কৰি যাব তো PPFটো মোটামুটি হৈ গ'ল এতিয়া গ্ৰেফাইন কোটিঙৰ কাম ষ্টাৰ্ট হৈ যাব আৰু বাইকখন এতিয়া অকণমান লাইটৰ ফালে লৈ গৈছে যাতে লাইটটো ভালকৈ পায় প্লাষ্টিকৰ কাৰণে মেটেলটোৰ কাৰণে বেলেগ মেটেলৰ কাৰণে বেলেগ হয় কিন্তু প্লাষ্টিকৰ কাৰণে মানে প্লাষ্টিকটো মানে বগা নহ'ব মানে এনেকুৱা নতুন থাকিব কিমান বছৰ এইটো হেৰি কৰে এইটো আপোনাৰ 1 year তো প্ৰথমতে প্লাষ্টিকখিনি মাৰি দিছোঁ এতিয়া প্লাষ্টিকখিনি মাৰাৰ পিছত পূৰা কলা হৈ দিব পূৰা হোৱাইটটো নহয় আৰু পূৰা এবছৰলৈকে পূৰা টেনশ্যন নাই আৰু এনেকুৱাই থাকিব আৰু এই প্ৰডাকশ্যনটো প্ৰথমতে প্ৰডাকশ্যন কৰি ল'ব লাগিব দিল পে পাত্থৰ ৰাখকে বাইকখন থৈ আহিব লগা হ'ল
উপায় নাই যিয়ে নহওক। আৰু এতিয়া মই ওলাই যাওঁ নুপুৰৰ লগত এফালে অকণমান ফুৰি আহোঁ আৰু ব্লগটো ইয়াতে শেষ কৰিছোঁ। যদি চাই ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যিবিলাক ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰুটিৰ পাছত। আৰু কালি ৰাতিপুৱাই বাইকখন আনিব যাব লাগিব, নহ'লে মানে চিন্তা থাকিব তো যিমান সোনকালে পাৰিম বাইকখন যাই কিনে লৈ আহিম।